Hello friends, মোৰ চেনেল আসাম টেক ইনফোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি আমি সাম SSB ৰ মুকলি হোৱা 181 টা পোষ্টত কেনেকৈ আমি স্টেপ বাই স্টেপ অনলাইন এপ্লাই কৰিব পাৰো। তাৰ বাবে প্ৰথমতে আপোনালোকে যাব লাগিব যিকোনো এটা ব্ৰাউজাৰত আৰু টাইপ কৰিব লাগিব assamtechinfo.in ওয়েবসাইটটো খোলাৰ লগে লগে আপোনালোকে লেটেষ্ট পোষ্টত যিটো প্ৰথম পোষ্ট দেখিবলৈ পাব চাওক SSB Recruitment 2018 181 টা পদ খালি আৰু আৰটা বিচাৰিছে মেট্ৰিক পাস আৰু HS পাস। এই যিটো পোষ্ট দেখা পাইছে এই পোষ্টটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খুল খাব আৰু এইটো পেজতে আপোনালোকে এই এডভাৰটাইজমেন্টটো ৰিগাৰ্ডিং গুটেইখিনি ডিটেইলছ পঢ়িব পাৰিব। মই তাৰ ওপৰত আগতেও এটা ভিডিও বনাইছিলো ক'ত কিমান পদ খালি আছে কোনটো পদৰ বাবে কিমান কি কোৱালিফিকেশন লাগে। সো মই আজি গুটেইখিনি কৈ নাথাকো, আপোনালোকে যদি ভিডিওটো চোৱা নাই আগতে সেই ভিডিওটো চাই ল'ব আৰু ভিডিওটোৰ লিংক মই মোৰ ভিডিও ডেসক্ৰিপচনতো দি দিম, তাতো আপোনালোকে চাই ল'ব পাৰিব। ঠিক আছে, সো মই আজি আপোনালোকক দেখুৱাম কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰি। সো তাৰ বাবে আপোনালোকে একদম তলত যাব। তলত আপোনালোকে দুটা লিংক পাই যাব, এটা হল অফিচিয়েল এডভাৰটাইজমেন্টৰ লিংক আৰু আনটো হৈছে অনলাইন এপ্লাই লিংক। ওকে, ফৰ অনলাইন এপ্লিকেশন ক্লিক হিয়াৰ বুলি যে আছে ইয়াত ক্লিক কৰিলে হল। ইয়াত ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খুল খাব applyssb.com ৰ আৰু ইয়াতে আপোনালোকে যিটো পোষ্টৰ বাবে এপ্লাই কৰিব খোজে সেই পোষ্টটো সিলেক্ট কৰিব। ঠিক আছে, যিটো পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব খোজে সেইটো সিলেক্ট কৰিলে হল। এপ্লাই এণ্ড ভিউ যি অপশন আছে সেই অপশনত ক্লিক কৰিলে হল। ঠিক আছে, সো মই এনে জাস্ট আপোনালোকক এটা দেখুৱাম। ইয়াতে যেটো ASI ফাৰ্মাসিষ্ট মই হেতু সিলেক্ট কৰিলো। ওকে, সিলেক্ট কৰাৰ লগে লগে নতুন এখন পেজ খুল খাব। সাউক SSB নতুন এখন পেজ খুল খালে ইয়াতে প্ৰথমতে আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব। ওকে, সাউক ইয়াতে ৰেজিষ্টাৰ বুলি এটা বাটন দেখিছে, সেই ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কমপ্লিট হোৱাৰ পিছত ইয়াতে ৰেজিষ্ট্ৰেচন আইডি দিব লাগিব, তাৰ পিছত পাসওয়াৰ্ড, তাৰ পিছত ক্যাপচা এন্টাৰ কৰি লগইন কৰি বাকিখিনি এপ্লিকেশন ফৰ্ম আপোনালোকে ফিল কৰিব লাগিব। ওকে, সো প্ৰথমতে মই ৰেজিষ্টাৰত ক্লিক কৰিলো। ক্লিক কৰাৰ লগে লগে সাউক এখন ৰেজিষ্ট্ৰেচন ফৰ্ম আহিল আৰু ইয়াতে আপোনালোকৰ পাৰ্সোনেল ডিটেইলছ দিব লাগিব। ওকে, তাৰ পিছত সাউক ইয়াতে কিছুমান নোটস দিছে। আপোনালোকৰ যেটো নাম আছে সেই নামটো মেট্ৰিকৰ সাৰ্টিফিকেটত যেনেকৈ আছিল তেনেকৈ দিব লাগিব। তাৰ পিছত আপোনালোকে যেতিয়া ফাদাৰ নেম মাদাৰ নেম ইউজ কৰে তেতিয়া হলে সেই ফাদাৰ নেম মাদাৰ নেমৰ আগত মিস্টাৰ মিসেস শ্ৰী শ্ৰীমতী এইবিলাক ইউজ নকৰিব। ওকে, আৰু যেটো ডেট অফ বাৰ্থ আপোনালোকে দিব, ডেট অফ বাৰ্থটো মেট্ৰিকৰ সাৰ্টিফিকেটত যেটো ডেট অফ বাৰ্থ দিয়া আছে সেই মতেহে আপোনালোকে ডেট অফ বাৰ্থটো দিব। ওকে, তাৰ পিছত ইয়াতে সাউক পোষ্ট এপ্লাইং ফৰ আপোনালোকে কোনটো পদৰ বাবে এপ্লাই কৰিব হৈছে ইয়াতে সিলেক্ট কৰিব পাৰে। ওকে, সো ASI ফাৰ্মাসিষ্ট দিলো। তাৰ পিছত আপোনালোকে ইয়াতে দিব লাগিব আপোনালোকৰ নামটো। মই মোৰ নামটো দি দিছো। ওকে, মিডল নেম যদি আছে মিডল নেম দি দিব, সাৰনেমটো মই দি দিছো। তাৰ পিছত দিলো ফাদাৰ্স নেম, তাৰ পিছত দিলো মাদাৰ্স নেম, তাৰ পিছত দিলো ডেট অফ বাৰ্থ। ডেট অফ বাৰ্থ আপোনালোকে ইয়াত সিলেক্ট কৰিব লাগিব। সাউক মই সিলেক্ট 1992 আগষ্ট 24। ওকে, আৰু ডেট অফ বাৰ্থটো দিয়াৰ লগে লগে 9 ছেপ্টেম্বৰ 2018 অনুসৰি মোৰ যেটো এজ আছে এজটো উলিয়াই দিছে। ঠিক আছে, ঠিক তেনেদৰে আপোনালোকৰ এজটো ইয়াত উলাই আহিব। তাৰ পিছত সাউক জেন্ডাৰ সিলেক্ট কৰিব দিছে, ইয়াত সিলেক্ট কৰিলো মেল, ফিমেল হলে ফিমেল সিলেক্ট কৰিব, নেশনালিটি ইণ্ডিয়ান, তাৰ পিছত ৰিলিজন হ'ব মোৰ মুছলিম, তাৰ পিছত মেৰিটেল ষ্টেটাস এইটো মই দিলো আনমেৰিড, যদি মেৰিড হৈছে মেৰিড দিব। সো মই আনমেৰিড দিলো। তাৰ পিছত সিলেক্ট কৰিব লাগিব ক্যাটেগৰি, আপোনালোকে কোনটো ক্যাটেগৰিৰ হয়, জেনাৰেল, OBC, ST, SC যি হয় এটা আপোনালোকে সিলেক্ট কৰিব। মোৰ হ'ব জেনাৰেল, সো মই জেনাৰেল সিলেক্ট কৰিলো। আৰু জেনাৰেল সিলেক্ট কৰাৰ লগে লগে এটা নোটস আহি গৈছে। চাওক, ইউ হেভ সিলেক্টেড জেনাৰেল ক্যাটেগৰি, দেয়াৰ উইল বি নো ৰিলেকশন ইন এজ। মই যেহেতু জেনাৰেল ক্যাটেগৰি সিলেক্ট কৰিছো গতিকে মই বয়সৰ ক্ষেত্ৰত কোনো ধৰণৰ ৰেহাই নাপাও। ওকে, সো তাৰ পিছত চাওক ইয়াতে কিছুমান yes no টাইপ কোৱেশ্চন দিছে, সেইকেইটা আপোনালোকে ভালকে পঢ়ি চাব। মই গটিকেইটা নো দিম। সো whether ex serviceman no, যদি ex serviceman হয় yes দিব। whether employee in SSB যদি আগতে কাম কৰিছে তেতিয়াহলে yes দিব, যদি নাই no দিব। whether in a government service যদি কিবা গভৰ্ণমেণ্ট সাৰ্ভিস কৰি আছে yes দিব, যদি নাই no দিব। ওকে, তাৰ পিছত সিলেক্ট কৰিব দিছে আপোনালোকৰ যিকোনো এখন আইডেন্টিটি কাৰ্ড। সো ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে গুটেইবোৰ আইডেন্টিটি কাৰ্ড যেনে আধাৰ কাৰ্ড, ভোটাৰ আইডি, পেন কাৰ্ড, পাছপোৰ্ট, ড্ৰাইভিং লাইসেন্স, ৰেশন কাৰ্ড গুটেইবোৰ ইয়াত আহি গৈছে। সো আপোনালোকে ইয়াতে যিকোনো এখন সিলেক্ট কৰিব আৰু যদি একো নাই আপোনালোকৰ তেতিয়াহলে ইউনিভাৰ্সিটি বা কলেজ আইডিও আপোনালোকে এতে এন্টাৰ কৰিব পাৰে। ঠিক আছে, সো মই যেহেতু এতিয়া পেন কাৰ্ড দিম, সো মই পেন কাৰ্ডটো দিলো। তাৰ পিছত পেন কাৰ্ডৰ যেটো নম্বৰ আছে সেই নম্বৰটো ইয়াত দিব লাগিব। ওকে, পেন কাৰ্ড নম্বৰটো দি দিলো।
তাৰ পিছত চাওক আইডেন্টিফিকেশন মাৰ্ক আপোনালোকৰ শৰীৰত যদি কিবা মাৰ্ক আছে যেটো মাৰ্কৰ জৰিয়তে বা যেটো চিহ্নৰ জৰিয়তে আপোনালোকক চিহ্নিত কৰিব পাৰি যে হেজন আপুনি হয় তেনেকুৱা যদি কিবা মাৰ্ক আছে সেই মাৰ্কটো ইয়াত লিখি দিব ওকে সো মই দিছো black spot on left leg মোৰ বাও ভৰিত এটা কলা স্পট আছে সো মই হেতু ইয়াত লিখি দিছো ওকে সো হৈ গল নেক্সট দিব দিছে মোবাইল নাম্বাৰ সো আপোনালোকৰ যেটো মোবাইল নাম্বাৰ আছে হেতু ভ্যালিড মোবাইল নাম্বাৰ হে মোবাইল নাম্বাৰটো ইয়াত দি দিব তাৰ পিছত বিচাৰিছে ইমেইল আইডি সো ইয়াতে মই ইমেইল আইডি দি দিছো ওকে সো মোবাইল নাম্বাৰ আৰু ইমেইল আইডি দি দিলো নেক্সট বিচাৰিছে চাওক এডুকেশন কোৱালিফিকেশন ডিটেইলছ আপোনালোকে মেট্ৰিক পাস কৰিছে তেতিয়া হলে মেট্ৰিকৰ ইয়াত ডিটেইলছ খিনি দি দিব যদি আপোনালোকে এইচএস পাস কৰিছে এইচএস ৰ খিনি ডিটেইলছ আপোনালোকে ইয়াত দি দিব ঠিক আছে মই তৎক্ষণাত এইখিনি ফিল আপ কৰি লও সব এডুকেশন কোৱালিফিকেশন ডিটেইলছত আপোনালোকে প্ৰথমতে আপোনালোকে মেট্ৰিক জৰ পৰা পাস কৰিছে তাৰ নামটো হেখন স্কুলৰ নামটো দিব তাৰ পিছত কোনটো বছৰত পাস কৰিছে সেই সনটো দিব তাৰ পিছত ৰোল নম্বৰটো দিব তাৰ পিছত সাৰ্টিফিকেট নং আপোনালোকৰ যিখন পাস সাৰ্টিফিকেট আছে তাতে এটা সাৰ্টিফিকেট নম্বৰ থাকে সিৰিয়েল নম্বৰ সেই নম্বৰটো দি দিব এটো ফেক হয় মই এনে দি দিছো আপোনালোকক দেখুৱাবৰ কাৰণে ওকে আৰু হেখন সাৰ্টিফিকেট কেতিয়া ইস্যু কৰা হৈছিল সেই ডেটটো দি দিব আৰু ইয়াতে সাবজেক্ট বোৰ দিব আপোনালোকৰ ক্লাস 10 ত কি সাবজেক্ট আছিল সেই গুটিকেটা সাবজেক্ট ইয়াত দি দিব আৰু আপোনালোকে যিমান পাৰ্চেন্টেজ লাভ কৰিছিল সেই পাৰ্চেন্টেজ বা গ্ৰেড ইয়াতে উল্লেখ কৰিব ঠিক তেনেদৰে 10+2 অৰ্থাৎ এইচএস ৰ আপোনালোকে ডিটেইলছ খিনি ইয়াত দিব পাৰে আৰু তাৰ পিছত চাওক যেহেতু মই এএসআই ফাৰ্মাসিষ্টত এপ্লাই কৰিছো গটিকে সেই কোৱালিফিকেশনৰ এগেইনষ্টত মোক কিছুমান কোৱেশ্চন দিছে হেকিটা আপোনালোকে ভালকে চাই লব সকলোৰে এই কোৱেশ্চন কেটা বেলেগ বেলেগ হ'ব গটিকে ভালকৈ পঢ়ি লৈ ইয়াতে ইয়েস নো আছে হেকিটা আপোনালোকে ইয়াত টিক কৰিব ঠিক আছে সো মই চাও ইয়াতে ইয়েস নো টিক কৰিছো গটিকেটা ইয়েস হয় গটে মই ইয়েস কৰিছো তাৰ পিছত নেক্সট কৰিম নেক্সট কৰাৰ লগে লগে আপোনালোকে এইখন পেজ পাব আৰু ইয়াতে আপোনালোকে এড্ৰেছ ডিটেইলছ দিব লাগিব ঠিক আছে সব ইয়াতে আপোনালোকৰ ভিলেজ বা টাউন নেম পোষ্ট অফিস তহসিল তাৰ পিছত এটো ইম্পৰ্টেন্ট নহয় নিদিলো কোনো কথা নাই যদি আপোনালোকে না জানে তহসিলটো ঠিক আছে আৰু পুলিশ ষ্টেচনো ইম্পৰ্টেন্ট নহয় যেগিটা ৰেড মাৰ্ক আছে এই গুটেগিটা ফিল ইম্পৰ্টেন্ট এগিটা ফিল কৰিব লাগিব ঠিক আছে সো এইখিনি হৈ গল আৰু আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছ আৰু কৰেসপন্ডেন্ট এড্ৰেছ যদি সেম হয় তেতিয়া হলে ইয়াতে ইয়েছত টিক কৰিব আপোনালোকৰ ডিউটা আহি যাব আৰু এক্সট্ৰা কৈ এটো ফিল আপ কৰি থাকিব নালাগে তাৰ পিছত দিব দিছে সাউথ ডিক্লাৰেশন অফ ক্ৰিমিনাল কেसेस আপোনালোকৰ এগেইনষ্ট যদি কিবা ক্ৰিমিনাল কেস আছে বা কিবা আছে তাৰ ওপৰত কিছুমান ইয়াতে কোৱেশ্চন আছে সো গুটেকেটা কোৱেশ্চন আপোনালোকে পঢ়ি চাই যি হয় হেতুৱে ইয়াতে উল্লেখ কৰিব সো মোৰ গুটেকেটা নো হয় সো মই গুটেকেটা নো সিলেক্ট কৰিম ওকে তাৰ পিছত চাও ক্ৰিয়েট পাসওয়াৰ্ড ইয়াতে আপোনালোকক এটা 6টা ক্যাৰেক্টাৰৰ পাসওয়াৰ্ড এটা ক্ৰিয়েট কৰিব দিছে তাৰ পিছত হেতু আপোনালোকে কনফাৰ্ম পাসওয়াৰ্ড কৰি সেম পাসওয়াৰ্ড আপোনালোকে ক্ৰিয়েট কৰিব লাগিব ঠিক আছে সো মই তৎক্ষণাত এই এড্ৰেছ ডিটেইলছ কিনি ফিল আপ কৰি লও তাৰ পিছত নেক্সট কৰি আপোনালোকক দেখুৱাম নেক্সট কি কৰিব লাগে ওকে সো মোৰ এতিয়া এড্ৰেছ ডিটেইলছ আৰু পাসওয়াৰ্ড ক্ৰিয়েট কৰা হৈ গল এতিয়া চাওক তলত এটা ডিক্লাৰেশনৰ এটা টিক মাৰ্ক কৰিব লাগিব ইয়াতে আপোনালোকে টিক মাৰ্ক কৰি প্ৰসিডত ক্লিক কৰি দিব প্ৰসিডত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখন পেজ পাব প্ৰিভিউ এণ্ড কনফাৰ্মেশন আপোনালোকে যিমানবোৰ ডাটা দিলাই গুটেইখিনি আপোনালোকে ইয়াত চাব পাৰিব গুটেইখিনি ঠিক ঠাক হৈছে নে নাই চাব পাৰিব যদি ঠিক ঠাক হোৱা নাই তেতিয়া হলে আপোনালোকে এডিট ডিটেইলছও কৰিব পাৰে নাইবা গুটেইখিনি যদি ঠিক ঠাক হৈ গৈছে তেতিয়া হলে আপোনালোকে ফাইনাল সাবমিশনও কৰিব পাৰে এইখিনি কেৱল ৰেজিষ্ট্ৰেচনৰ ক্ষেত্ৰতহে ঠিক আছে সো চাওক তলত কি অপচন আছে তলত চাওক গুটেইখিনি ইয়াত উল্লেখ আছে তাৰ পিছত আপোনালোকে ইয়াত ডিক্লাৰেশন এটা টিক দিব লাগিব এটো ইয়াতে টিক দিলে হল তাৰ পিছত ইয়াতে যেটো ক্যাপচা আছে ইয়াতে যেটো লিখা আছে তেনেকৈ আপোনালোকে লিখি দিব YYEXHC এটো সকলোৰে বেলেগ বেলেগ হয় সো জি থাকে তেনেকৈ আপোনালোকে ইয়াত লিখি দিব তাৰ পিছত সাবমিট এপ্লিকেশনত ক্লিক কৰিব আৰু আপোনালোকৰ যদি কিবা ডাউট আছে বা কিবা শুদ্ধ হোৱা নাই তেতিয়া হলে এডিট ডিটেইলছত প্ৰথমতে এডিট কৰি লব তাৰ পিছত আপোনালোকে ফাইনাল সাবমিট কৰিব ওকে সো ইয়াতে ওকে ক্ৰিয়েট ওকে আৰু এটো ষ্টেজত আপোনালোকে আপলোড কৰিব লাগিব ফটো আৰু সিগনেচাৰ চাও ইয়াতে কিছুমান ইনস্ট্ৰাকচন দিয়া আছে ফটোখন 6 মাহতকৈ পুৰণি হ'ব নালাগিব ফটোখন ক্লিয়াৰ হ'ব লাগিব আৰু ফটোখনৰ যেটো ফৰমেট হেতু জেপিজি বা পিএনজি ফৰমেটত থাকিব লাগিব আৰু ফটোখনৰ যেটো সাইজ 50 কেবিতকৈ কম হ'ব লাগিব ওকে তাৰ পিছত চাওক সিগনেচাৰৰ ক্ষেত্ৰত আপোনালোকৰ যেটো সিগনেচাৰ হ'ব লাগিব হেতু হোৱাইট পেপাৰত কৰিব লাগিব আৰু ব্ল্যাক বা ব্লু ইংক ইউজ কৰিব লাগিব আৰু সিগনেচাৰৰ যেটো ফৰমেট আছে জেপিজি বা পিএনজি ফৰমেটত হ'ব লাগিব আৰু 50 কেবিতকৈ কম হ'ব লাগিব ঠিক আছে সো এতিয়া মই ফটোগ্ৰাফ আৰু সিগনেচাৰটো আপলোড কৰো সাওক মোৰ ফটোটো আপলোড হৈ গল আৰু লগতে তলত সিগনেচাৰটো আপলোড হৈ গল ঠিক আছে এতিয়া মই প্ৰসিডত ক্লিক কৰিম
প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এখন পেজ দেখা পাব একনলেজমেণ্ট পেজ ওকে ইয়াতে লিখা থাকিব the application form submitted by you is provisionally registered for the post of ASI pharmacist okay আৰু তলত আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন আইডি আছে হে ৰেজিষ্ট্ৰেচন আইডি টো থাকিব okay এইটো আপোনালোকে কপি কৰি থৈ দিব তাৰ পিছত চাওক proceed to make payment amount to be paid 100 rupees okay so এতিয়া আপোনালোকে 100 rupees এটা পে কৰিব লাগিব হেতু আপোনালোকে চাওক দুটা মাধ্যম আছে পে অনলাইন আৰু SBI আৰু অনলাইন পে কৰিব পাৰে নাইবা আপোনালোকে SBI সালানৰ জৰিয়তে পে কৰিব লাগে সো মই প্ৰিফাৰ কৰো যে আপোনালোকে অনলাইন পে কৰিব যিকোনো এটা অপচনত আপোনালোকে ইয়াত ক্লিক কৰিব চাওক ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ খুলিব আৰু ইয়াতে আপোনালোকে পেমেন্ট কৰিব লাগিব ঠিক আছে সো ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে কিছুমান অপচন পাব যে যদি আপোনালোকৰ HDFC বেংকৰ ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড আছে তেতিয়া হলে প্ৰথম দুটা ক্লিক কৰিব পাৰে আৰু যদি অন্য বেংকৰ ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড আছে যেনে SBI বা অন্য কিবা বেংক কানাড়া বেংক ICICI বেংক তেতিয়া হলে আপোনালোকে তলৰ যি আছে আদাৰ বেংক ক্ৰেডিট কাৰ্ড আদাৰ বেংক ডেবিট কাৰ্ড এই দুটা সিলেক্ট কৰি আপোনালোকে 100 টকাটো পে কৰিব লাগিব আৰু আপোনালোকে যদি পেমেন্টটো লগালগ কৰিব নিবিচাৰে তেতিয়া হলে আপোনালোকে পিছতো পেমেন্ট কৰিব পাৰে আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন আইডি পালে সেই ৰেজিষ্ট্ৰেচন আইডিটো ইয়াত এন্টাৰ কৰিব তাৰ পিছত আপোনালোকে যেটো পাসওয়াৰ্ড ক্ৰিয়েট কৰিছিল সেই পাসওয়াৰ্ডটো ইয়াত এন্টাৰ কৰিব তাৰ পিছত এটা ক্যাপচা থাকিব সক এটো যি দেখা পাইছে তেনেকৈ ইয়াতে ওপৰত ইয়াতে এন্টাৰ কৰিব এন্টাৰ কৰাৰ লগে লগে লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশন ফৰ্মখন খুল খাই যাব আৰু তলত গৈ আপোনালোকে পেমেন্টৰ অপচন দুটা পাই যাব গতিকে আপোনালোকে 9 তাৰিখৰ আগত অৰ্থাৎ 9 ছেপ্টেম্বৰৰ আগত আপোনালোকে যিকোনো সময়তে পেমেন্টটো কৰি দিব পাৰে ঠিক আছে সো फ्रेंड्स এইটোৱে হৈছে SSB ত মুকলি হোৱা 181 টা পোষ্টৰ অনলাইন এপ্লাই কৰা প্ৰসেস মই যিমান পাৰো সহজে স্টেপ বাই স্টেপ গুটিখিনি বুজাই দিবলৈ ট্ৰাই কৰিছো তাৰ পিছতো যদি আপোনালোকৰ কিবা ডাউট আছে তেতিয়া হলে মোক কমেন্টত সুধিব পাৰে নাইবা মোৰ ফেসবুক পেজ আছে আসাম টেক ইনফো বুলি তাতো মোক আপোনালোকে পাৰ্সোনালি মেসেজ কৰিব পাৰে আৰু এই পোষ্টৰ লিংক মই মোৰ ভিডিঅৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে ডাইৰেক্টলি পোষ্টত অনলাইন এপ্লাই কৰিব পাৰিব আৰু फ्रेंड्स ভিডিঅটো চাই যদি ভাল পাইছে তেন্তে ভিডিঅটো লাইক কৰক কমেন্ট কৰক আৰু শেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ এইখিনিয়ে ধন্যবাদ